মৰমৰ কৃষক বন্ধুসকল, মই আগতে ভিডিঅ'ত কৈছিলোঁ যে কিছুদিনৰ কাৰণে বাহিৰলৈ যাম বুলি, মানুহ খেতি কৰি সেইকাৰণে বাহিৰলৈ বুলি আজি পূৰা ওলালোঁ। এই মাও আছে, মা আগবঢ়াই দিব মানে বেগ পূৰা ফিটিং বেগ লৈছোঁ, এইটো বেগ ল'লোঁ আৰু ফাইনেলি যাবলৈ ওলালোঁ। ক'লৈ গৈছোঁ কি গৈছোঁ সম্পূৰ্ণ ভিডিঅ'টো পাই থাকিব, আপোনালোকে চাই থাকিব আৰু যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। যদি আপোনালোকৰ এই ভিডিঅ'টো 1000 লাইক 30000 ভিউ আৰু যদি 500 যদি কমে নাহে তেতিয়া আকৌ ঘূৰি আহিম খেতি কৰিবলৈ। যদি নকৰে নাহোঁ, তাতে থাকিম বহুদিন, বাহিৰত দুবছৰ তিনিবছৰ যিমান থাকিম। এতিয়া যাবলৈ ওলালোঁ, আশীৰ্বাদ কৰক ভালে কুশলে যাত্ৰাটো শুভ হ'বলৈ। মা ওলালো ন, মা যাওঁ ক'ৰবাত কৈছোঁ প্ৰথমতে, মানে যি ক'ৰবালৈ গ'লে আকৌ মাকৰ চৰণটো চুই যাবলৈ। ওলালো ফাইনেলি, গৈ থাকোঁ, বাকী ভিডিঅ'লৈ পাতত পাই গ'লোহি। আলোক দাস, আপোনাৰ এইপিনে নামটো কৈ দিয়া, চন্দন বৰুৱা, একে উৎসৱ আহি গ'লে পৰিবাৰ আগবঢ়াবলৈ আহিছে। আৰু কিমান দিন কাম কৰিম ঠিকনা নাই, খেতি চেতি আছে আমাৰ লগত, দত্তদা আছে, চেম পেণ্ট চেম চোলালে, বেগ পূৰা ভৰ্তি হৈ আছে। ওলালো মানে গৈ থাকোঁগে আৰু, গাড়ী লাগি আছে একদম চুপাৰ, সকলোকে ভালে কুশলে যাবলৈ দিছে। গৈ থাকোঁ বিন্দাছ, আশীৰ্বাদ তক ভালে কুশলে গৈ যেন পাওঁগৈ, কণ্টিনিউ ভিডিঅ' পাই থাকিব, কোকো পাইছোগে দি থাকিম, যিমান পৰ দি থাকিম মুঠতে গৈ থাকোঁ। বলক ট্ৰেইন ষ্টেচন পাই গ'লো, বেগ চাওক, বেগ চাওক, দম পাতি গৈছে এইপিনে, এই এনেকৈ হাঁ দে, এইপিনে এটা বেগ খুলি আছে। প্ৰথম দিন মানুহ, অঁ কিবা এটা কওক আকৌ, পৃথিৱীৰ প্ৰথম দিন মানুহ, আমাৰ তাৰপৰা মই অকলে ওলাইছোঁ, অকলে ওলাইছোঁ দুবছৰ পৰা লাগি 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 ফাইনেলি এবাৰ এজনৰ কৃপাত কেদাৰনাথ আহিব পাৰিছোঁ। এইজনৰ কৃপাত কেদাৰনাথ গৈ আছোঁ, মানে লগত দিব, আপোনালোকে চাব ভিডিঅ'বিলাক দি আছোঁ যিমান পাওঁ, এনি টাইম লাইভ আপডেট পাব ডেইলি। বলোঁ এজন মেইন মানুহ, বোকামুখ ট্ৰেইন ষ্টেচন চাবলগীয়া নাই, লখিমপুৰ ঢকুৱাখানা মানুহৰ মাজুলী মানুহৰ কাৰণে এটা ষ্টেচন আছে, এইটো হ'ল গোগামুখ। গোগামুখ, হ্যাঁ গোগামুখ, বাইদেউ হোটেলৰ বাটটো খাই আহি আছোঁ। বন্ধুসকল, পাই গৈছো গুৱাহাটী, অকণমান দেৰি পিছত বন্ধ পূজা নামি আছো, এনে বহি আছে পুৰা তাৰসকল, মনত চবৰে দুখ, ঘৰত মাইকী ল'ৰা ছোৱালী এৰি আহিছে, চবৰে খেতি বাৰী এৰি থৈ আহিছে, আহিলো আৰু কিমান দিনলৈ ঠিকনা নাই, দাদাই মাতিলে, এতিয়া গৈ থাকোঁগে, এনজয় কৰিম, ঘূৰিম সেই ট্ৰেইনতে আৰু, এতিয়া লাহে লাহে আমি কামাখ্যাৰ পৰা ট্ৰেইন আছে আপোনাৰ 2:45 55-ত আমি পল্টন বজাৰত যাম, ইয়াত অম্বুবাচী কামাখ্যা চলি আছে কাৰণে, পূৰা ভিৰ হৈ আছে কাৰণে, আমি তাত গৈ অকণমান গা চা ধুই ফ্ৰেছ হ'ম, ভাত পানী খাম, খাই লৈ আকৌ কামাখ্যালৈ আহিম, কামাখ্যাত আহি আমি ট্ৰেইনত আকৌ যাত্ৰা আৰম্ভ কৰিম, তাত থাকিব আপোনালোকে লাষ্টলৈকে, বাৰু আহক এইবিলাক কি হ'ব, এইটো লাল চাহ আমি ঘৰৰ পৰা লৈ আহিছোঁ গিলাচত, এইবোৰ চব বহিছোঁ, চাহটো খাই লওঁ, বেগ ৰাখিছোঁ, গৰম চাহ, বিস্কুট, খানা চাহ, চাহটো খাই লওঁ, ধুনীয়াকৈ ষ্টেচন পাই গ'লোঁ। ইয়াৰ পৰা আমি আকৌ বেলেগ ট্ৰেইন কৰিম, এচি ডবা আছে সুন্দৰকৈ, চাহ এটা খাই লওঁ, ধুনীয়াকৈ খাই লৈ অলপ গা চা ধুই ফ্ৰেছ হৈ লওঁ, ধুনীয়াকৈ চাহ বাকিছে, ফাইনেলি গা চা ধুই ৰেডি হৈ আহিলোঁ। এতিয়া গৰমটো বহুত বেছি, গুৱাহাটীত বৰষুণ চৰষুণ নাই, ট্ৰেইন আছে আপোনাৰ 2:55 কামাখ্যা পৰা, আমি যিহেতু এতিয়া পল্টন বজাৰত আছোঁ, ইয়াতে ভাতটো খাই লওঁ ধুনীয়াকৈ, বাকী চব বহিছে, পল্টন বজাৰত আছোঁ, ভাতটো ধুনীয়াকৈ খাম, এই পানী পৰা ঠাণ্ডা পানীটো খাই লৈছোঁ, এই গৰু এটা আহিছে ন, এইটো এইটো অকল খাওঁ খাওঁ কৰি থাকে, আৰু এটা আহিছে, এইটো মানে কি ভূত, অকল কুম্ভকৰ্ণ হ'বলৈ বিচাৰি থাকে, অকল তাত টোপনিয়ে ধৰি আছে, বাকীটো কি হয় নাজানো, বাকীকেইটা ঠিকে আছে বাৰু, ধুনীয়াকৈ ভাত পানী খাই লওক, গুৱাহাটীত যাওঁতে জুচটো বেছি মৰি হ'ব, ভীমকল খাই খাই ল'ব, হয় নহয় বিক্ৰী কৰি দিম, কেনে এশ ল'ব, তুমি কিবা এটা কৈ দিয়া, অসমৰ কানানাথ পাবগে ন, কাজি নেমু পাবগে, ভীমকলো পাবগে, পাবগে, মানে চব মিলামিলি বিন্দাছ খাম আৰু, নেমু চকলীয়া বীজ জলকীয়া মোহাৰি লৈ হেঁচা দিবা, অকল খাব, এদিন মোৰ মানে মোৰ অৱস্থা বেয়া,
যে অমু মেনেজার পাতি লৈছে এটা হিসাব পিছতহে দিম তাৰমানে কেদারনাথত গৈ পোৱা পিছত কি চাইছে আজি এদিনকে ঘড়ি পিন্ধিলে এনেকুৱা হয় ন মোবাইলৰ টাইম চাই থকা হয় যে গুড মৰ্ণিং গাইজ দিল্লী পাই গলি আহি বৰ্তমান দিল্লীত চাহ খাই লৈছো আৰু মই যিহেতু কামৰ কাৰণে অহা নাছিলো ফুৰিবলৈ কেদাৰনাথ আহি আছিলো আৰু দিল্লীত নামিলোঁ ৰাতিপুৱা আপোনাৰ 4:45-ত ইয়াৰ পৰা এখন ঋষিকেশলৈ ট্ৰেইন যায় আৰু ট্ৰেইন ধৰিব লৈছোঁ গৈ থাকিব এটা ট্ৰেইনত বহুত ভিৰ আছে সম্পূৰ্ণ চাব পাৰে আপোনালোকে যেনিবা মানুহ ঘূৰিব নোৱাৰি জেনেৰেলত উঠি লৈছোঁ বাকী ধৰি এচিত আহিলে ঘাম ওলাই গৈছে আৰু বাকী দেখুৱাই আছোঁ ভিডিঅ' শেষলৈকে চাই থাকিব কেননা আপোনালোকে যাবলৈ হ'লে কমটি খৰচত কিদৰে যাব পাৰিব দেখুৱাই আছোঁ ভিডিঅ'টো শেষলৈকে চাব যদি চাই পালে লাইক কমেণ্ট চাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাকী ভিডিঅ'টো এইটো ভিডিঅ'ৰ মানে সামৰণি মই বাকীটো ভিডিঅ' ভিতৰখনৰ পৰা আৰম্ভ কৰিছোঁ।